कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि আচলতে কি জানো দাদা, য'ত মানুহ প্ৰতাৰণাৰ বলি হ'বলগীয়া হয় তাৰ পৰা আঁতৰি অহাটোৱে মই বেষ্ট বুলি ভাবি লৈছোঁ। কালি ৰাতি বলিয়াৰ দৰে যিখন চিঞৰ বাখৰ কৰি আছিল মোৰ লগা নাই, সি আগৰ নিচিনা সমীৰণটো হৈ আছে। সি কিন্তু মনে মনে থাক, তুমিতো দুদিনমান থাকিম বুলিহে আহিছিলা, এতিয়া এনেকৈ হঠাতে মই যাব লাগিব খুৰী। ৰবা, উপচাচি কালি শুনিবলৈ মন নাই যদি ইয়াতে বহি থাকা, তাতকৈ এটা কাম কৰা, বৌক লৈ আহা। নে বৌয়ে তোমাৰ কথা নামানিব? কিয় নামানিব মোৰ কথা? মই আনিবলৈ গ'লে গৰিমাটো আহিবই। গৰিমাৰ লগত আপুনি কথা পাতিছিলে নেকি? নাইতো, কিয়? তাই ক'ৰবালৈ যাব বিচাৰিছে নেকি? নহয়, তাই অলপ আগত ঘৰলৈ যাম বুলি ক'লে। কি, তাই ঘৰলৈ যাব? তুমি টেনশ্যন ল'ব নালাগে, মই আছোঁ নহয় মেডিয়েটৰ কৰিবলৈ, তুমি তাত এনজয় কৰা। আৰু শুনা, আৰু মোক মেছেজ কৰি থবা তোমাক কি কি লগা আছে, মই দি থৈ আহিম। গৈ বা আকৌ নতুনকৈ কি নাটক আৰম্ভ হয় একো ঠিক নাই। কিয় নামানিব মোৰ কথা? মই আনিবলৈ গ'লে গৰিমাটো আহিবই। ঠিক আছে, তুমি যোৱা, বৌক লৈ আহা, মই তোমালোকলৈ ৱেইট কৰিম। মই যিটো কনফিডেঞ্চ লৈ আহি আছোঁ সেই কনফিডেঞ্চ লৈ যেন গৰিমাক লৈ আহিব পাৰোঁ। গৰিমা, কি হৈছে কোৱাচোন। মাজনী, তুমি হঠাতে এনেকৈ ঘৰলৈ যোৱাৰ ডিচিশ্যন লৈছা যে কি কাৰণে? মা, মই তাত যোৱাটোৱে ভাল হ'ব। কিন্তু খুৰী, মোক আৰু একো সুধি নাথাকিবা, মোৰ মন গ'লে আকৌ আহিম নহয়। যিহেতু মই বৰ্তমান সেইখন ঘৰত থকাটোহে দৰকাৰ, আৰু পৰিকো দুই এটা কামত সহায় কৰি দিবলৈ নিজৰ মানুহ এজন লাগে। কিন্তু মাজনী, তুমিতো ঈশ্বক বস্তুবোৰ ইয়ালৈ লৈ অহাৰ কথা কৈছিলা। তুমি তাক আনিবলৈ মানা কৰি দিছা নে নাই? নাই কোৱা, মই অলপ পাছত যামেই। মা, আমাৰ ঘৰৰ গাড়ীখন আছেনে? মাজনী, গাড়ীখন থকাটো বাৰু আছে, কিন্তু দেউতা আৰু খুৰা নাই যে ঘৰত। ইমানকৈ কিয়নো খৰ ধৰ কৰিব লাগে, আবেলি গ'লেওতো হ'ব, এনেও দেৰি হৈছে, দুটা বাজি গ'লেই। নহয় খুৰী, মই এতিয়াই যাম। মা, ড্ৰাইভাৰ এজন বিচাৰা। মই গৰিমাক আনিবলৈ যাওঁ। মই তোমাক ঘৰত থৈ আহোঁ।
নালাগে। পলি পলি শুনাচোন, পলি মোৰ দেৰি হোৱাৰ কাৰণে তুমি মোক যাবলৈ কৈছা নে গৰিমা কথাটো শুনি ইগনোৰ কৰিছা? তেনেকুৱাটো একো কথা নহয়। তেনেহ'লে কেনেকুৱা কথা? পলি পলি ৰ'ব না প্লিজ, মই কিন্তু আজি তোমাক চৰি নকওঁ। এজ এ ফেন মই তোমাক ৰেচপেক্ট কৰোঁ। এজনী ছোৱালীক এনেকৈ পাব্লিকৰ মাজত ফ'ৰ্চ কৰাটো মোৰ ভুল আছিল। আই এম চৰি পলি, মোৰ ভুল হৈ গ'ল। তুমি কিন্তু বহুত সলনি হ'লা প্ৰিয়াংশু। হৈছোঁ, হ'বই লাগিব, নহ'লে কেতিয়াবা নিজকে বৰ বেয়াকৈ হেৰুৱাই দিব লাগিব। মই বুজি পাইছোঁ গৰিমা কথাটো শুনাৰ পাছত তুমি জেলাছ ফিল কৰিছা। কৰিবাই দিয়াচোন, কৰাৰে কথা। সেইবোৰ মই একো ভবা নাই, আৰু বৰ্তমান তোমাৰ ফেমিলি টাইম, আমি পাৰ্চনেলি লগ পাম দিয়া যদি মোৰ মনে কয়। কি? অঁ, আমি পিছত লগ পাম দিয়া, এতিয়া তুমি য'ত যাব আহিছা যোৱা। মাহী কোৱা, তোমালোকৰ একেবাৰে খবৰে নাই যে বিয়া একেবাৰে ভালকৈ গাত লাগিছে ন? নাই, মোৰ বেলেগ এটা টেনচনহে হৈ আছে। কিয়, আকৌ সেই ল'ৰাজনে? নাই নাই, সমীৰণৰ লগত মোৰ কথাই হোৱা নাই, মাত্ৰ বজাৰ অলপ আছিলে, তাকে টেনচন হৈ আছিলে। আৰু ঘৰততো কাৰো এতিয়া মোৰ কাৰণে সময় নাই। সময় নোহোৱা হৈছে বুলি কৈছে যে, কাৰ সময় নোহোৱা হৈছে? আৰু ৰ'বাচোন, বাইদেউক ইমান ফোন কৰি আছোঁ, তাইৰ ফোনটো কিবা হৈছে নেকি? এবাৰো ৰিং হোৱা নাই যে। গম নাপাওঁ নহয় মাহী, আৰু মানুহবোৰৰ সময় কত, বৌ ঘৰত নাই, মাহঁতৰ ঘৰলৈ গৈছে, আৰু দাদাক কওঁতে কওঁতে আকৌ বৌক আনিবলৈ গৈছে, আৰু মাকটো আজিকালি মাতি থাকিলেও ৰুমৰ ভিতৰতে সোমাই থাকে। এতিয়া বুজিলা আমাৰ ঘৰত এইবোৰহে চলি আছে। মই যাম ৰ'বা তোমালোকৰ ঘৰলৈ। কেতিয়া আহিবা? কাইলৈ যাওঁ নেকি? আজিয়ে আহা নহ'লে। আজি সময় নহ'ব। বাৰু তোমালোকে কি কি বজাৰ কৰা মোক জনাবাচোন। হ'ব দিয়া। ঠিক আছে দিয়া। কি আছো, মইতো এবাৰলৈ গৰিমাক নিয়াৰ কথা কোৱা নাছিলোঁ, আনকি ফোনত কথা পতাৰ সময়তো ভুলতো এইবোৰ কথা ওলোৱা নাছিল, তাৰপাছতো এয়া কেনেকৈ সম্ভৱ হ'ব পাৰে? মই নোকোৱাকৈ তাই যাবলৈ ৰেডি হৈছে যে। হ'ব, যাব বিচাৰিছে যদি মনে মনে লৈ যোৱাই ভাল হ'ব। মই পলিৰ বাবে জুৱেলাৰী অৰ্ডাৰ কৰিছোঁ। কি? প্ৰায় 3,00,000 টকা তাতেই যাব। বৰ এটা ভাল নহ'ল নেকি? কিয়, কি কৰিলোঁ? মইতো টকাখিনি এনেই উৰুৱা নাই। টকা উৰুৱা বুলি মইতো ক'ব বিচৰা নাই। তেন্তে তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। তুমি মানে মাজনীক নিবলৈ আহিলা? গৰিমা ক'ত আছে? তাই খুৰীয়েকৰ লগত কথা পাতি আছে। দুটাই কথা পাতি আমাক টেনচনত পেলাইছা, এতিয়া মাজনীক নিবলৈ আহিছা তুমি। তাই সঁচাকৈ যাব নি? হ'ব দিয়া, এতিয়া আৰু ধেমালি কৰিব নালাগে, আমি চব জানো। তুমি অকণমান বহা, মই মাজনীক মাতিম। ঠিক আছে যোৱা। কি আচৰিত, মইতো এবাৰলৈ গৰিমাক নিয়াৰ কথা কোৱা নাছিলোঁ, আনকি ফোনত কথা পতাৰ সময়তো ভুলতো এইবোৰ কথা ওলোৱা নাছিল, তাৰপাছতো এয়া কেনেকৈ সম্ভৱ হ'ব পাৰে? মই নোকোৱাকৈ তাই যাবলৈ ৰেডি হৈছে যে। হ'ব, যাব বিচাৰিছে যদি মনে মনে লৈ যোৱাই ভাল হ'ব। বিদ্যুৎ, মই কথা এটা ভাবিছোঁ। কি কথা? চাকৰি এটাত জইন কৰিম নেকি?
চাকৰি আৰু তই কিয় মই চাকৰি কৰিব নোৱাৰিম নেকি পাৰ কিন্তু কিন্তু কি তৰা কাম কৰ চাকৰি বাদ দি তই বিজনেছ কৰ ভাল প্ৰগ্ৰেছ কৰিব পাৰিবি বিজনেছ কৰিবলৈ হাতত বহুত টকা লাগে তোৰচোন টকা আছেই কিন্তু এতিয়া নাই তইচোন কৈছিলি তোৰ তাত 5-6 লাখমান টকা আছেই তাৰে 3 লাখমান লৈ পেলাই ষ্টাৰ্ট কৰি দে টকাখিনি মই বেলেগ জেগাত লগাই দিলোঁ ক'ত বিয়াৰ বাবে বিয়াৰ বাবে মই ঠিক বুজা নাই ভালকে কচোন মই পলিৰ বাবে জুৱেলাৰী অৰ্ডাৰ কৰিছোঁ কি প্ৰায় 3 লাখমান টকা তাতেই যাব বৰ এটা ভাল নহ'ল নেকি কিয় কি কৰিলোঁ মইতো টকাখিনি এনেই উৰুৱা নাই টকা উৰুৱা বুলি মইতো ক'ব বিচৰা নাই তেন্তে কিন্তু একোটা ঠিক নোহোৱাকৈ এনেকৈ মই যি কৰিছোঁ ভাবি চিন্তিয়ে কৰিছোঁ তহে দেখোন এতিয়া বেছি টেনচন লৈ আছো টেনচন লোৱা কথাই বিবেক কৰ তই চাকৰিকে জইন কৰ ভাল হ'ব দে তোৰ কথাবিলাক মোৰ দেখোন কিবা এটা ভাল লগা নাই কিয় তই কেনেবাকে জ্বলা নাইতো কি মই জ্বলিছোঁ তাকো তোৰ কথাত চা মই তোৰ কোনো এটা কথাত আজিলৈকে মনত বেয়া ভাৱ ৰখা নাই কিন্তু তই যিটো কাম কৰি আহিলি সেইটোৱে যে তোক বিপদত পেলাব সেইটো খাটানি তই তাৰমানে ইমান দিনে পলি আৰু মোৰ সম্পৰ্কটো লৈ হিংসা কৰি আহিছিলি এ মনে মনে থাক কি ফাল্টু কথা ক'বলৈ আহিছ যদি মোক ইমানে তল খাব মানুহ বুলি ভাবিছ গুচি যায় ইয়াৰ পৰা আৰু মোক বিচাৰি নাহিবি তই থাক ময়ে যাওঁ তই এনেকৈ অকলে থাকিলে এটলিষ্ট শান্তিত থাকিবি আপুনি এনেকুৱা কৰিব বুলি গম পোৱা হ'লে মই ঘৰৰ পৰাই নাহিলোহেঁতেন কিয় যে আহিলোঁ ঘৰৰ পৰা নিচাতে টকাবোৰ পানীত উটুৱাই দিয়া নিচিনা অৰিমা আপুনি মোৰ ওপৰত কিয় চিঞৰিছে চিঞৰা কথা নহয় তোমাৰ ওপৰত মোৰ সঁচাকৈ খং উঠিছে তুমি কেনেকৈ ইমান নেৰ মাইণ্ডেড হ'ব পাৰিলা তোমালোকৰ ঘৰখনে এনেকুৱা সংস্কাৰ দিছে বুলি মইতো কেতিয়াও ভবা নাই আৰু মই বেলেগৰ নামতো পইচা খৰচ কৰা নাই কৰি বিয়া বুলিহে কৰিৰ কাপোৰ কিনাৰ বাবে মই আপোনাক এইবোৰ ক'বলৈ যোৱা নাই জোখতকৈ বেছি কৰিলে মোৰ একেবাৰে সহ্য নহয় প্ৰতিটো কথাতে অসহ্য হ'লে নহ'ব নহয় ইয়াত তোমাৰ পঢ়া শুনাৰ বাবে ৰেডি কৰা নোটছ নহয়তো যে অলপ সময় ব্যস্ত হৈ থকাৰ পিছত তুমি বৰ হৈ পৰিবা শুনা গৰিমা এয়া হৈছে সম্পৰ্কৰ মাজত থকা এডাল এনাজৰি যিটো কেৱল সম্পৰ্কহে বান্ধি ৰাখিব পাৰে সম্পৰ্কৰ মূল্য নুবুজা মানুহ মই নহয় বুজোঁ বাবে আজিও এইখন ঘৰ বোৱাৰী আৰু পত্নীৰ দায়িত্ব ভালদৰে পালন কৰিছোঁ ময়ো গৰিমা চৌধুৰী মোৰ আত্মসন্মানত যদি কোনোবাই সামান্য এটা খুঁত বহাবলৈ যত্ন কৰে তেনেহ'লে ময়ো উচিত প্ৰত্যুত্তৰ দিবলৈ নিজকে প্ৰস্তুত কৰিম কথাষাৰ কৈ থ'লো আগলৈ যাতে সকীয়াই দিব নালাগে কথাটো মনত ৰাখিব তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি সম্পৰ্কৰ মূল্য নুবুজা মানুহ মই নহয় বুজোঁ বাবে আজিও এইখন ঘৰ বোৱাৰী আৰু পত্নীৰ দায়িত্ব ভালদৰে পালন কৰিছোঁ মোৰ ঠাইত আন হোৱা হ'লে কেতিয়াবা বেলেগকৈ থকাৰ কথা ভাবিলে ভাবা তেন্তে যোৱা তোমাৰ য'ত যাব মন গৈ আছে গৈ থাকা কিন্তু মনত ৰাখিবা এইখন ঘৰৰ পৰা তুমি মোক কেতিয়াও বেলেগ কৰিব নোৱাৰা কিয় জানা কাৰণ এইখন ঘৰত আমাৰ সপোনৰ ফল ফুলবোৰ এতিয়াও ফুলি আছে আৰু এই সপোনবোৰক মোহাৰি পেলাই মই মোক তোমাৰ বাবে নিষ্ঠুৰ সজাব নোৱাৰো কৰিম কি মই আপোনাক নিষ্ঠুৰ সজাব বিচাৰিছোঁ মই তাৰমানে এইখন ঘৰত মইহে একমাত্ৰ নিষ্ঠুৰ হৈ পৰিছোঁ নিষ্ঠুৰ নহয় কিন্তু তোমাৰ মনত ঈৰ্ষাৰ ভাৱটো এনেকুৱাকৈ গা কৰি উঠিছে যে ই হিংসাৰ ৰূপ ল'বলৈ বেছি সময় নালাগে
আৰু যদি এনেকুৱাই হৈ থাকে তোমাতকৈ মোৰ বাবে একোৱেই বেয়া হ'ব নোৱাৰে। তুমি মনত ৰাখিবা কৰিব। এতিয়া কি আপুনি মোৰ ওপৰত হাত উঠাব? ৰ'ব, এতিয়া মই সকলোবোৰ ভালকেই বুজিছোঁ। এইখন ঘৰত মই যে নিজকে পিঞ্জৰা এটাত বন্দী কৰি সজাই থ'ব লাগিব এইটোৱেই সত্য। কিন্তু ময়ো গৰিমা চৌধুৰী। মোৰ আত্মসন্মানত যদি কোনোবাই সামান্য এটা খুঁত বহাবলৈ যত্ন কৰে তেনেহ'লে ময়ো উচিত প্ৰত্যুত্তৰ দিবলৈ নিজকে প্ৰস্তুত কৰিম। কথাষাৰ কৈ থ'ম, আগলৈ যাতে সকীয়াই দিব নালাগে কথাটো মনত ৰাখিব। কোনযোৰ ভাল লাগিছে কোৱাচোন। তোমাৰ যিযোৰ ভাল লাগিছে সেইযোৰে লোৱা। তেনেকৈ গ'লে কেনেকৈ হ'ব কোৱাচোন, তোমাৰ বেছিহে এক্সপিৰিয়েঞ্চ আছে, তুমিহে বিয়া হৈছা। কোৱা কোনযোৰ ভাল লাগিছে। আজি লক্ষী পূজাৰ শুভ ক্ষণত ফুটগধূলি পৰিয়ালৰ তৰফৰ পৰা ৰঙৰ সমূহ দৰ্শকলৈ বহুত বহুত শুভেচ্ছা জাচিলোঁ। আশা কৰোঁ আপোনালোকৰ ঘৰে ঘৰে যাতে মা লক্ষ্মীয়ে বাস কৰে। সদা খেৱালিত মন তুলসী